আমি এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে গৌৰৱবোধ কৰোঁ যে বিগত এক তাৰিখৰ পৰা অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰায় এশখনৰ কাষ চাপিব গৈ সঠিক হিচাপটো আমি কাইলৈ আপোনালোকৰ সৈতে মুখামুখিকৈ ক'ম আমি দেখিছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতিখন সভাত পোন্ধৰ হাজাৰৰ পৰা ষাঠি সত্তৰ হাজাৰ পৰা তাতকৈ বেছি লোকো সমবেত হৈছে যদি এশখন আমি সভা ধৰোঁ এভাৰেজ মাত্ৰ যদি পোন্ধৰ বিছ হাজাৰকৈ ধৰোঁ প্ৰায় ডেৰ কোটিতকৈ অধিক লোকক তেখেতে প্ৰত্যক্ষভাৱে মুখামুখি হৈছে বিগত দুটা দশকত মুখ্যমন্ত্ৰী মহোদয়ে ৰাজনৈতিক জীৱনত ৰাইজৰ এইদৰে আশীৰ্বাদ লাভ কৰি আহিছে আৰু এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী কাৰ্যকৰ্তা হিচাপে আমি গৌৰৱবোধ কৰোঁ আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ অসমবাসীৰ ওচৰত যে প্ৰতিদিনেই তেওঁ যিদৰে তিনিখন চাৰিখন পাঁচখনকৈ সভা কৰে পদযাত্ৰা কৰে নিৰৱধি নিৰলহভাৱে কাম কৰি আহিছে আৰু সমানুপাতিকভাৱে ৰাইজৰ তেওঁৰ প্ৰতি যিটো মৰম আশীৰ্বাদ একেবাৰে গৰমৰ সময়তো রাইজ কিদ্র পঞ্চাশ ষাঠি হাজার পর্যন্ত রাইজ ওলাই আছে এইটাই আসলাম কেবল ভারতীয় জনতা পার্টির প্রতি সমর্থন বা নরে্র মোদীদেবর প্রতি সমর্থনে নবুজায় গণতন্ত্র প্রতি এটা এক আশীর্বাদ আৰু আর আমার মুখ্যমন্ত্রী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ অসমবাসী ৰাইজৰ আশীৰ্বাদ বুলি আমি গণ্য কৰোঁ এই ধাৰা অব্যাহত ৰাখক আমাৰ মুখ্যমন্ত্ৰী মহোদয় তথা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশক সদায় আশীষ দি যাওক অসমবাসী ৰাইজে আৰু সামগ্ৰিকভাৱে এখন বিকশিত ভাৰত গঢ়াৰ বাবে বিকশিত অসম গঢ়াৰ বাবে আমাৰ ভাৰতীয় জনতা পাৰ্টীক এই শুভেচ্ছা সুবাসী কৰা হাত আগবঢ়ায় এইটো এটা কথা তৃতীয় কথা হ'ল আমি দেখিছোঁ এতিয়া আমাৰ যিখিনি হিতাধিকাৰী আমাৰ ৰেচন কাৰ্ডৰ পৰা অৰুণোদয়লৈকে লাখপতি বাইদেউৰ পৰা স্কলারশ্বিপ বা আবাস যোজনার যিখিনি মানুহে দুইখন সরকারের সা সুবিধাবিল লাভ করে আছে সেই নাগরিক সকল কংগ্রেসে তুচ্ছ তাৎসল্য আর উপুমা করব আরম্ভ করেছে পূর্বর দরেক আমি দিব দিবস হকে দিব বিচারিকে যান চক্রান্ত নকর কিয় অরুণোদয়ের পর বিনামূল্য রেশনলো পৰা লাখপতি বাইদ আসনিল আন্তঃগাঁথনি উন্নয়নমূলক পৰা নামঘৰ বা চাওচেংৰণৰ বা যিকোনো আধ্যাত্মিক অনুষ্ঠানলৈ সাংস্কৃতিক অনুষ্ঠানলৈকে সহযোগিতা আগবঢ়ালৈকে সকলো ক্ষেত্ৰত যি বিকাশৰ যি যজ্ঞ চলি আছে সেই বা বিকাশৰ যি গতি চলি আছে তাত কংগ্ৰেছৰ কোনো ধৰণৰ চক্ৰান্তই ৰোধ কৰিব নোৱাৰে আৰু আমি কংগ্ৰেছক সকীয়াই দিব বিচাৰিছোঁ আপোনালোকে ৰাজনৈতিকভাৱে বিতৰ্কত লিপ্ত হওক কিন্তু ৰেচন কাৰ্ডৰ চাউল পোৱা মানুহখিনি আমাৰ অৰুণোদয় আঁচনি পোৱা মানুহখিনি বা লাখপতি বাইদেউৰ সেই যিটো প্ৰকল্পত আগবাঢ়ি অহা মানুহখিনিক আপোনালোকে কেতিয়াও তুচ্ছ তুচ্ছ তাচ্ছল্য কৰিবলৈ যাতে কেতিয়াও আপোনালোকে আগবাঢ়ি নাহে আপোনালোকক আমি ইয়াৰ দৰে আজি সকীয়াই দিছোঁ আমি এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে গৌৰৱবোধ কৰোঁ যে বিগত এক তাৰিখৰ পৰা অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰায় এশখনৰ কাষ চাপিবগৈ সঠিক হিচাপটো আমি কাইলৈ আপোনালোকৰ সৈতে মুখামুখিকৈ ক'ম আমি দেখিছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতিখন সভাত পোন্ধৰ হাজাৰৰ পৰা ষাঠি সত্তৰ হাজাৰ বা তাতকৈ বেছি লোকো সমবেত হৈছে যদি এশখন আমি সভা ধৰোঁ এভাৰেজ মাত্ৰ যদি পোন্ধৰ বিছ হাজাৰকৈ ধৰোঁ প্ৰায় ডেৰ কোটিতকৈ অধিক লোকক তেখেতে প্ৰত্যক্ষভাৱে মুখামুখি হৈছে বিগত দুটা দশকত মুখ্যমন্ত্ৰী মহোদয়ে ৰাজনৈতিক জীৱনত ৰাইজৰ এইদৰে আশীৰ্বাদ লাভ কৰি আহিছে আৰু এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী কাৰ্যকৰ্তা হিচাপে আমি গৌৰৱবোধ কৰোঁ আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ অসমবাসীৰ ওচৰত যে প্ৰতিদিনেই তেওঁ যিদৰে তিনিখন চাৰিখন পাঁচখনকৈ সভা কৰে পদযাত্ৰা কৰে নিৰৱধি নিৰলহভাৱে কাম কৰি আহিছে আৰু সমানুপাতিকভাৱে ৰাইজৰ তেওঁৰ প্ৰতি যিটো মৰম আশীৰ্বাদ একেবাৰে গৰমৰ সময়তো ৰাইজ কিদৰে পঞ্চাছ ষাঠি হাজাৰ পৰ্যন্ত ৰাইজ ওলাই আহিছে এইটোৱে আচলতে কেৱল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি সমৰ্থন বা নৰেন্দ্ৰ মোদীদেৱৰ প্ৰতি সমৰ্থনে নুবুজায় গণতন্ত্ৰৰ প্ৰতি এটা এক আশীৰ্বাদ স্বৰূপ আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ অসমবাসী ৰাইজৰ আশীৰ্বাদ বুলি আমি গণ্য কৰোঁ এই ধাৰা অব্যাহত ৰাখক আমাৰ মুখ্যমন্ত্ৰী মহোদয় তথা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশক সদায় আশীষ দি যাওক অসমবাসী ৰাইজে আৰু সামগ্ৰিকভাৱে এখন বিকশিত ভাৰত গঢ়াৰ বাবে বিকশিত অসম গঢ়াৰ বাবে আমাৰ ভাৰতীয় জনতা পাৰ্টীক এই শুভেচ্ছা সুবাসী কৰা হাত আগবঢ়ায় এইটো এটা কথা তৃতীয় কথা হ'ল আমি দেখিছোঁ এতিয়া আমাৰ যিখিনি হিতাধিকাৰী আমাৰ ৰেচন কাৰ্ডৰ পৰা অৰুণোদয়লৈকে লাখপতি বাইদেউৰ পৰা স্কলারশ্বিপ বা আবাস ঘৰলৈকে যিখিনি মানুহে দুইখন সরকারের সা সুবিধাবিল লাভ করে আছে সেই নাগরিক সকল কংগ্রেসে তুচ্ছ তাৎসল্য আর উপা করব আরম্ভ করেছে পূর্বর দরেক আমি দিব দিবস সকিয়ে দিব বিচারিকে যান চক্রান্ত নকর কিয় অরুণোদয়ের পর বিনামূল্য রেশনলো পৰা লাখপতি বাইদ আসনিল আন্তঃগাঁথনি উন্নয়নমূলক পৰা নামঘৰ বা চাওচেংৰণৰ বা যিকোনো আধ্যাত্মিক অনুষ্ঠানলৈ সাংস্কৃতিক অনুষ্ঠানলৈকে সহযোগিতা আগবঢ়ালৈকে সকলো ক্ষেত্ৰত যি বিকাশৰ যি যজ্ঞ চলি আছে সেই বা বিকাশৰ যি গতি চলি আছে তাত কংগ্ৰেছৰ কোনো ধৰণৰ চক্ৰান্তই ৰোধ কৰিব নোৱাৰে আৰু আমি কংগ্ৰেছক সকীয়াই দিব বিচাৰিছোঁ আপোনালোকে ৰাজনৈতিকভাৱে বিতৰ্কত লিপ্ত হওক কিন্তু ৰেচন কাৰ্ডৰ চাউল পোৱা মানুহখিনি আমাৰ অৰুণোদয় আঁচনি পোৱা মানুহখিনি বা লাখপতি বাইদেউৰ সেই যিটো প্ৰকল্পত আগবাঢ়ি অহা মানুহখিনিক আপোনালোকে কেতিয়াও তুচ্ছ তুচ্ছ তাচ্ছ কৰিবলৈ যাতে কেতিয়াও আপোনালোকে আগবাঢ়ি নাহে আপোনালোকক আমি ইয়াৰ দৰে আজি সকীয়াই দিছোঁ